Hi everyone, welcome to my new video. এইফালে চাওক আজি আকৌ এটা হেণ্ডমেড জুৱেলাৰী ছেটৰ ভিডিঅ' লৈ আহিছোঁ। ইউটিউবত খুব বেছি ভাইৰেল হৈ আছে এই হেণ্ডমেড জুৱেলাৰী ছেটটো আৰু এইটোৰ নাম হৈছে পেঞ্চিল চকাৰ জুৱেলাৰী ছেট। আৰু মই মানে ইউটিউবকে ইনস্পিৰেশ্যন হিচাপে লৈ পিনে ভাবিলোঁ যে মই ট্ৰাই কৰোঁ। আৰু ইয়াত পিছে মই ইউজ কৰিছোঁ গামোচা। তেওঁলোকে পিছে গামোচাৰে বনোৱা নাই, বেলেগ ফেব্ৰিকেৰে বনাইছে। আৰু মই ভাবিলোঁ গামোচাৰ পৰাই বনাই চাওঁ কেনেকুৱানো লাগে। তেনেহ'লে বনাওকচোন, পলম নকৰি ভিডিঅ'টোৰ মাজলৈকে আগবাঢ়ি যাওঁ আৰু কেনেকৈনো মই এই জুৱেলাৰী ছেটটো বনালোঁ তাকেই চাওঁ। ইয়াৰ বাবে মই প্ৰথমতে লৈ লৈছোঁ এয়া গুলি সূতাৰ খালী হোৱা টাকুৰিটো। ধৰিব পাৰিছেনে কি হয়? এইটো আমি পেলাই দিওঁ, কিন্তু এইটোৰ পৰাও মানে হেণ্ডমেড জুৱেলাৰী ছেট বনাব পাৰি বুলি মই ইউটিউবত পালোঁ। সেইকাৰণে ভাবিলোঁ মই এবাৰ ট্ৰাই কৰোঁ। আৰু এনেকুৱা আমাক দুটা লাগিব, মানে এটা নেকপিচৰ কাৰণে আৰু এটা ইয়েৰিঙৰ কাৰণে। আৰু ভাবিলোঁ যে গামোচাৰ যিহেতু এনেকুৱা মানে টুকুৰাবোৰ আছে, সেইকাৰণে তাৰ পৰাই জুৱেলাৰী ছেটটো বনাওঁ। ইফালে মই প্ৰথমে লৈ লৈছোঁ গুলি সূতাৰ খালী হোৱা টাকুৰিটো, আৰু টাকুৰিটোত ফাৰ্ষ্ট মই এয়া এখন নৰ্মেল কাপোৰ মেৰিয়াই ল'ম গামোচাৰ কাপোৰটো মেৰুৱাৰ আগত। এইটো বাৰু অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে ডাইৰেক্ট গামোচাৰ কাপোৰটো মেৰিয়াব পাৰে। কিন্তু মানে যিহেতু গামোচাৰ কাপোৰটো ডাইৰেক্টলি আঠাটো লাগিলে, ফুলবোৰত মানে আঠাটো লাগিলে দেখিবলৈ বেয়া লাগে, সেইকাৰণে মই তলত এখন কাপোৰ লগাই লৈছোঁ। এইটো মানে অপশ্যনেল হয়, আপোনালোকে ইচ্ছা কৰিলে দিব পাৰে, ইচ্ছা কৰিলে ডাইৰেক্টলি মানে ফেব্ৰিকটো লগাব পাৰে। আৰু এতিয়া মানে ৰোলটোত কাপোৰ খেলা ভালকৈ আঠাৰ সহায়ত মানে মেৰিয়াই কিনে আঠা লগাই ল'ম। আৰু কেনেকৈনো মেৰিয়াও ভিডিঅ'টোত আপোনালোকক দেখুৱাই দিছোঁ বাৰু। আপোনালোকেও এই ভিডিঅ'টো চাই পিনে এবাৰ বনাই চাবচোন, নিশ্চয় ভাল পাব। আচলতে মানে মই ইউটিউবত এনেকুৱা DIY ভিডিঅ'বোৰ চাই থাকোঁ, আৰু যদিহে মোৰ মানে কোনোবাটো ভিডিঅ' ভাল লাগে চাই, তেনেহ'লে মানে ময়ো ঘৰতে ট্ৰাই কৰোঁ। আৰু যদি মানে পাৰফেক্ট হয়, তেনেহ'লে আপোনালোকৰ লগত ভিডিঅ'বোৰ শ্বেয়াৰ কৰোঁ। আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাই কেনেকুৱা পায় কমেণ্ট কৰি জনাবচোন দেই। ইফালে কাপোৰখিলা লগাই লোৱা হৈ গ'ল, আৰু এতিয়া কাপোৰখিলা ভালকৈ এনেকৈ দেখিছেনে আঠাখিনি ভালকৈ মই লগাই দিছোঁ আৰু জইনটোত মানে যিমানখিনি পাৰোঁ। আৰু তাৰপিছত দুয়োটা ছাইডে যিখিনি মানে কাপোৰ আছে এক্সট্ৰা কাপোৰখিনি, সেই দুয়োখিনি ছাইডৰ মানে কাপোৰখিনি আমি ভিতৰৰ ফালে সোমোৱাই দিব লাগিব। চাবচোন মই কেনেকৈ সোমোৱাই দিছোঁ। তেনেকৈ মানে কেঁচি বা বেয়া কলম বা যিকোনো মানে বস্তুৰ সহায়ত আৰু এনেকৈ ভিতৰৰ ফালে মানে সোমোৱাই দিব লাগিব। কাৰণ পিছত যিহেতু আমি সেইফালেৰে আমি টাৰ্চেলডাল লগাম আৰু ইয়াৰ মানে প্ৰচেছটো তেনেকুৱা হয়। তাৰপিছত কাপোৰখিলা ভালকৈ লগাই ল'লোঁ মই, দেখিছেনে এয়া ফিনিচিংটো কিমান ধুনীয়া হৈছে। এতিয়া ইয়াতে মই গামোচাৰ কাপোৰখিলা লৈ লৈছোঁ, আৰু গামোচাৰ কাপোৰখিলাও সেইখিলা কাপোৰ যেনেকৈ লগাইছিলোঁ তেনেকৈ মানে ইয়াতে লগাই ল'ম। চাওক গামোচাৰ কাপোৰখিলা লগাই দিয়াৰ পিছত কিমান বেছি ধুনীয়া লাগিছে দেখিবলৈ, নহয়নে? আৰু ফিনিচিংটো কিমান ধুনীয়া আহিছে। তাৰপিছতে এইফালে লৈ লৈছোঁ কিছুমান বেলেগ বেলেগ ডিজাইন কৰিব পৰা বস্তু। এইফালে লৈ লৈছোঁ বন চেইন, তাৰপিছত লগতে আছে কৰিছেল আৰু লৰিয়েল বিটছ। মানে আপোনালোকে যেনেকুৱা ডিজাইন কৰিব বিচাৰে তেনেকুৱা কৰিব পাৰে। আৰু যদিহে মানে অকণমান মানে হেংগিং টাইপত বিচাৰে আৰু অকণমান মানে ধৰক ওলমি থকা টাইপত বিচাৰে, তেনেহ'লে মানে আপোনালোকে তাতে পুৰণা কাণফুলিও লগাই দিব পাৰে। মই বাৰু ফটো লগাই দিম কেনেকুৱা বনাব পাৰি। মই মানে একেবাৰে চিম্পল বনাম যিহেতু, মানে মই অকল বল চেইনেই ইউজ কৰিম। আপোনালোকে ইচ্ছা কৰিলে এনেকুৱা মানে লৰিয়েল বিটছো ইউজ কৰিব পাৰে দেই। এতিয়া বলকচোন বল চেইনটো লগোৱাৰ পিছত কেনেকুৱানো দেখি চাই লওঁ। তাৰ আগতে আপোনালোকক মই আৰু কেইটামান বস্তু দেখুৱাই দিছোঁ। এইফালে লৈছোঁ বিটছ আৰু লগতে লৈছোঁ DMC থ্ৰেড। আৰু DMC থ্ৰেডটো লৈছোঁ মই টাৰ্চেলটো বনাবৰ কাৰণে। যিহেতু এই নেকপিচটোত মানে ৰেডিমেড টাৰ্চেল ইউজ নকৰে, সূতাৰহে মানে টাৰ্চেল বনাই পিনে ইউজ কৰে। সেইকাৰণে মানে মই এয়া DMC থ্ৰেড লৈ লৈছোঁ। আৰু কালাৰটো বাৰু আপোনালোকৰ নিজৰ কথা, নেকপিচটোৰ ফেব্ৰিকটোৰ লগত মেচিং কৰাই পিনে সূতাটোৰ কালাৰটো চইচ কৰিব। আৰু এয়া বিটছ লৈছোঁ লগত মানে দিবৰ কাৰণে আৰু অকণমান ধুনীয়া দেখিবৰ কাৰণে। বিটছটো আপোনালোকে কটন থ্ৰেডটো, মানে যিটো মই DMC থ্ৰেড লৈছোঁ সেই থ্ৰেডটোৰ পৰাও বনাব পাৰে, কটন বলছ বুলি কয়, আৰু কিনিবও পাৰে। পিছে মই ট্ৰাই কৰিলোঁ, নোৱাৰিলোঁ বনাবলৈ, সেইকাৰণে ভাবিলোঁ যে মই ৰেডিমেড বিটছটো ইউজ কৰি দিওঁ। যদিহে আপোনালোকে বনাব পাৰে ইউটিউবত ভিডিঅ' চাই ল'ব, তাতে কটন বল কেনেকৈ বনায় তাৰ ভিডিঅ' দিয়া আছে। ইফালে মোৰ নেকপিচটোত বল চেইনটো লগাই লোৱা হৈ গ'ল, দেখিছেনে আপোনালোকে? সেইখিনিৰ পিছত মই ভিডিঅ' নবনালোঁ, যিহেতু আগতে মানে কেনেকৈনো বল চেইনটো লগাই তাৰ ভিডিঅ' দিয়া আছে, সেইবাবে আৰু নতুনকৈ মানে ভিডিঅ' নবনালোঁ। আৰু এতিয়া মই দেখিছেনে এয়া সূতাখিনি লৈ লৈছোঁ এনেকৈ মানে ৰোলটোৰ ভিতৰৰে সোমোৱাই পিনে। আৰু এতিয়া দুয়োটা ছাইডে মানে মণিকেইটা লগাই দিম, আৰু তাৰপিছত নেকপিচটো হৈ যাব। মণিখিনি মানে লগাবলৈ মই বেজি ইউজ কৰিছোঁ, তেতিয়া মানে জল্দি হয় আৰু এটা ছাইডে মণিখিনি লগোৱা হোৱাৰ পিছত এয়া দেখিছেনে ৰোলটোৰ ভিতৰৰে সূতাখিনি এয়া সোমোৱাই দিব লৈছোঁ। আৰু সোমোৱাই দিওঁতেও মানে আগৰ দৰেই মানে যিকোনো কলম বা কেঁচি এনেকুৱা ইউজ কৰি পিনে সোমোৱাই দিব, মানে যাতে ইটো মূৰৰ পৰা সিটো মূৰলৈকে মানে সূতাডাল সোমাই যায় দেই। এইফালে চাওক ধুনীয়াকৈ দুটা ছাইডে সূতাডাল মানে ধুনীয়াকৈ লাগি গ'ল, আৰু মানে ইটো মূৰৰ পৰা সিটো মূৰলৈকে ধুনীয়াকৈ সূতাডাল সোমাই গ'ল। আৰু মই সিটো ছাইডেও বিটছকেইটা লগাই দিলোঁ, তাৰপিছত এটা গাঁঠি লগাই দিছোঁ যাতে বিটছটো মানে লৰচৰ নকৰে। আৰু এইফালে চাওক নেকপিচটো ধুনীয়াকৈ মানে হৈ গ'ল। আৰু নেকপিচটো কেনেকুৱা লাগিছে বাৰু জনাবচোন। এতিয়া বলক নেকপিচটোৰ লগত মেচিং ইয়েৰিংটো বনাই লওঁ, কাৰণ ইয়েৰিং নহ'লে যিহেতু নেকপিচটো আধৰুৱা নহয়নে। বলক তেনেহ'লে এতিয়া ইয়েৰিংটো বনাই লওঁ।
ইয়াৰিংটো বনাবৰ কাৰণেও মই আকৌ এটা এনেকুৱা গুলি সূতাৰ খালী হোৱা ৰিল লৈ লৈছোঁ আৰু এইটো আমি দুটা টুকুৰা কৰিব লাগিব, কাৰণ এনেকৈ যদি বনাওঁ তেনেহ'লে মানে বহুত বেছি ডাঙৰ হৈ যাব নহয়নে, সেইকাৰণে আমি দুটা ভাগত ভগাই ল'ব লাগিব। এইফালে মই দুটা টুকুৰা কৰি ল'লোঁ আৰু এইখিনি মানে মিলাওঁতে অকণমান দিগদাৰ লাগে মানে কাটোতে, তথাপিও যিমান পাৰোঁ সিমানখিনি মানে সমান কৰি কাটিবলৈ চেষ্টা কৰিছোঁ আৰু এয়া কাটি ল'লোঁ। এতিয়া ইয়াতে নেকপিচটো বনোৱাৰ দৰে গামোচাৰ টুকুৰাটো মেৰিয়াই ল'ম। সেইখিনি বাৰু আকৌ নেদেখুৱাওঁ কাৰণ ভিডিঅ'টো দীঘল হৈ যাব, যিহেতু প্ৰচেছটো যিহেতু ছেমেই হয়। আপোনালোকে আগৰ মানে নেকপিচটো বনোৱা ক্লিপটো চালে ইয়েৰিংযোৰো বনাব পাৰিব। এতিয়া মই কাপোৰখিলা লগাই লওঁ, তাৰপিছত দেখুৱাই আছোঁ। নেকপিচটোত কাপোৰখিলা লগাই লোৱা হ'ল বাৰু, কিন্তু আপোনালোকক মই এতিয়াতে দেখুওৱা নাই। এতিয়া মানে কাণফুলিযোৰ পিন্ধিবৰ কাৰণে যিহেতু ইয়েৰিং হুকটো বনাব লাগিব আৰু এটা মানে বিটছ দিম মই ইয়াতে, সেইকাৰণে মই এইফালে এয়া দেখিছেনে এটা আইপিন লৈ লৈছোঁ আৰু আইপিনটোৰ যিটো হোল আছে তাতে মই মানে ইয়েৰিং হুকটো লগাই দিম আৰু লগতে এটা মণিও লগাই দিম। মানে প্ৰথমতে আইপিনটোত মণিটো লগাই লওঁ আৰু তাৰপিছত মানে আইপিনৰ হোলটোত মানে মই ইয়েৰিং হুকটো লগাই দিম। এইফালে চাওক, মোৰ ইয়েৰিংযোৰ বনাই লোৱা হৈ গ'ল আৰু নেকপিচটোতো আগতেই বনোৱা হৈছে, ইয়েৰিংযোৰো বনোৱা হৈ গ'ল আৰু ইয়েৰিংযোৰ ওপৰৰ ফালে আইপিনৰ সহায়ত ইয়েৰিং হুকটো লগাই ল'লোঁ আৰু মণিটোও দিছোঁ বাৰু, সেয়াটো আপোনালোক দেখুৱাই দিছিলোঁ। মাত্ৰ মানে ওপৰৰ ফালে আইপিনটো মানে আঠাৰ সহায়ত মানে তাতে লগাই দিছোঁ, সেয়াই আৰু অন্য কোনো মানে এনেকুৱা টান নহয় আৰু জাষ্ট মানে আইপিনটো ওপৰৰ ফালৰ যিখিনি মানে কাপোৰ থাকিব তাতে মানে আঠাৰ সহায়ত লগাই দিলে হৈ গ'ল। আৰু তলৰ ফালেও তেনেকৈ ডাঙৰ চাইজৰ মণি এটা আৰু বনচেইন লগাই দিছোঁ আৰু এইটোৱে হৈছে সম্পূৰ্ণ মানে জুৱেলাৰী ছেটটো। কেনেকুৱানো লাগিছে কমেণ্ট কৰি জনাবচোন দেই। আৰু যদি ভিডিঅ'টো চাই কিনে ভাল পালে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, তেতিয়া আপোনালোকে মই দিয়া প্ৰতিটো ভিডিঅ'ই অতি সোনকালে পাব। আকৌ এটি নতুন ভিডিঅ'ৰ সৈতে পুনৰবাৰ লগ পাই আছোঁ।